আৰু এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ নামত বৃহৎ কেলেংকাৰী কৰিছিল খোদ ন্যাশনেল হাইৱে অথৰিটি অফ ইণ্ডিয়া লিমিটেডে যাৰ ছাবচিডাৰী কোম্পানী এন এইচ আই ডি চি এল আৰু আজি এন এইচ এ আইৰ বিৰুদ্ধে সমগ্ৰ দেশৰ বিভিন্ন প্ৰান্তৰ লগতে অসম তথা মেঘালয়কে ধৰি বিভিন্ন স্থানত আজি অনুসন্ধান কৰিলে কেন্দ্ৰীয় তদন্তকাৰী সংস্থা চি বি আইয়ে অসম মেঘালয় আৰু মিজোৰামৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ নামত বৃহৎ কেলেংকাৰী সংঘটিত হৈছিল 2008 চনৰ পৰা 2010 চনৰ ভিতৰত সংঘটিত হৈছিল কেলেংকাৰী প্ৰাথমিক তদন্তত নাম সাঙুৰ খাই পৰিছে এন এইচ এ আইৰ বিষয়া শীৰ্ষ বিষয়াৰ নাম তেওঁলোকৰ জি আৰ ইনফ্ৰা নামৰ আন এটা প্ৰতিষ্ঠানৰ নামো সাঙুৰ খাই পৰিছে জি আৰ ইনফ্ৰাৰ বিৰুদ্ধে আমি এই মুহূৰ্তত আপোনালোকক পোনপটীয়াকৈ দেখুৱাইছোঁ চি বি আই বিষয়া এয়া চি বি আই বিষয়াৰ দল প্ৰৱেশ কৰিছে এন এইচ আই অফিচত কাৰ্যালয়ত তেওঁলোকে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ কাৰ্যালয়ত প্ৰৱেশ কৰিছে আৰু তেওঁলোকে প্ৰৱেশদ্বাৰ বন্ধ কৰি লৈ ভিতৰত তদন্ত কৰিছে বিষয়াক জেৰা কৰিছে আৰু কমপক্ষেও এন এইচ এ আই আৰু জি আৰ ইনফ্ৰাৰ এক ডজনতকৈও অধিক বিষয়াক গ্ৰেপ্তাৰ কৰাটো প্ৰায় নিশ্চিত হৈছে কেন্দ্ৰীয় ৰাজমাৰ্গ প্ৰাধিকৰণৰ 4 জন বিষয়া শীৰ্ষ বিষয়া ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে গাণনিক বিষয়া দীপক দাস গ্ৰেপ্তাৰ হৈছে সহকাৰী প্ৰবন্ধক মনোজ কুমাৰ গ্ৰেপ্তাৰ হৈছে মনোজ মহাপাত্ৰকো আটক কৰিছে তেওঁলোকে আৰু চি বি আই এই বিষয়াকেইগৰাকীক মাৰাথন জেৰা কৰিছে যি তথ্য আমাৰ হাতলৈ আহিছে যে শেহতীয়াকৈ জি আৰ ইনফ্ৰাৰ কেইবাজনকো গ্ৰেপ্তাৰ কৰিছে আৰু এন এইচ এ আইৰ কেইবাজনকো গ্ৰেপ্তাৰ কৰিব ইতিমধ্যে 4 জনক তেওঁলোকে নিজৰ জিম্মাত লৈছে 8 জন বিষয়া গ্ৰেপ্তাৰ হোৱাটো প্ৰায় খাটাং হৈ পৰিছে তেওঁলোকে মাহে 1 লাখ টকাকৈ উৎকোচ লৈছিল বিভিন্ন নিৰ্মাণকাৰী সংস্থাৰ পৰা নিৰ্মাণকাৰী সংস্থাসমূহক তেওঁলোকে কামৰ আবণ্টন দিয়ে আৰু তাৰপিছত ধনৰ লুটপাত কৰে আৰু এই লুটপাতৰ পৰিণতিতে অসম তথা উত্তৰ পূৰ্বাঞ্চলত এন এইচ এ আই কাম লেহেমীয়া গতিৰে চলে কাম নিম্নমানৰ হয় তেওঁলোকে নিৰ্মাণৰ কাম যেনেদৰেই উন্নতমানৰ কৰিব লাগিছিল বা যেনেধৰণৰ উন্নত গুণাগুণ থকা বিভিন্ন সামগ্ৰী ব্যৱহাৰ কৰিব লাগিছিল সেয়া পৰিলক্ষিত নহয় ফলত কেইমাহমানৰ পাছতেই ৰাজপথবোৰ ভাঙি ছিঙি যায় ৰাজপথবোৰ সময়ত নিৰ্মাণ নহয় আধা কাম কৰিয়ে তেওঁলোকে সম্পূৰ্ণ বিলৰ ধন উলিয়াই লৈ যায় সম্পূৰ্ণ ধন উলিয়াই লৈ যায় এনেদৰে বহু কেলেংকাৰী শেহতীয়াকৈ এন এইচ আই বিৰুদ্ধে উত্থাপিত হৈছিলে বিশেষকৈ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ এই প্ৰতিষ্ঠানটোৱে ভাৰত চৰকাৰৰ ৰাষ্ট্ৰীয় ঘাইপথ মন্ত্ৰালয়ৰ হৈ সমগ্ৰ দেশতে পথৰ নিৰ্মাণ কৰে বিভিন্ন স্থানত যেতিয়া ভাৰতৰ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে অভিলেখৰ সৃষ্টি কৰে আমি বিগত সপ্তাহত দেখিলোঁ যে 105 কিলোমিটাৰ পথ এই যি প্ৰতিষ্ঠানটোৱে মাত্ৰ এনিশাৰ ভিতৰত এটা দিনৰ ভিতৰত নিৰ্মাণ কৰিছে সেই সময়ছোৱাতে অসমত মাত্ৰ 300 কিলোমিটাৰ পথ নিৰ্মাণ কৰিবলৈ 10 বছৰ লগাইছে একেটাই প্ৰতিষ্ঠানে গতিকে এই প্ৰতিষ্ঠানটোৱে বাহিৰত কাৰ্যকুশলতাৰ প্ৰমাণ দিয়ে আৰু অসমত দুৰ্নীতি অনিয়ম কৰিবলৈ আহে অসমৰ লোকক বঞ্চনা কৰি উত্তৰ পূৰ্বাঞ্চলৰ লোকক বঞ্চনা কৰি আৰু উত্তৰ পূৰ্বাঞ্চলৰ প্ৰৱেশদ্বাৰসমূহ ৰাষ্ট্ৰীয় ঘাইপথসমূহৰ নিৰ্মাণত গাফিলতি কৰি বিলম্ব কৰি তেওঁলোকে আচলতে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলখনকে পিছুৱাই নিছে বছৰৰ পিছত বছৰ উত্তৰ পূৰ্বাঞ্চল পিছুৱাই গৈছে এই পথকেইটা সময়মতে নিৰ্মাণ নোহোৱাৰ বাবে আৰু ইয়াৰ আঁৰত আছে এন এইচ এ আইৰ এই কলংকিত বিষয়াসকল এই ঘোষখোৰ বিষয়াসকল